பத்தோரி சுடிமேலி பாரு போத்தி মহাদেৱ কে নিগল গৈ বাতৰি আৰু আপোনাক চিনি পাইছে এয়া বাইলুং এয়া বাইলুং আৰু এয়া কি কি ছাৰ আৰু এয়া হৈছে আমাৰ ৰাকেশ দা ৰাকেশ দা বোলো ই ও মা এখন মাছ বজে এখন মাছ খজম ও গাইস আজি আমি জয়পুৰ গৈ আছো দুলিয়াজান জয়পুৰ গোটেই বেহাৰবাৰী ৰাইজ আমাৰ 2000 এপিছডৰ কাৰণে স্পেচিয়েল যিটো এপিছড হ'ব গোটেই সভা গৈ আছে আমাৰ প্ৰীতম ছাৰ এয়া আমাৰ মুখ নোখোৱাই মুখ নোখোৱাই মুখ নোখোৱাই কিন্তু মোতকে আদৰ বেলেগ হলে বেছি মোতকে আদৰ বেলেগ হলে বেছি ৰাকেশ জাৰ্ণি ষ্টাৰ্ট ট্ৰেইন আহি ৰৈছেহি ভালে এই কমল এইমাত্ৰ লেণ্ড কৰিছে আমাৰ কমল ধুনীয়াকে Thank you.
শ্বুটিং কৰি আমি ঘূৰি যাবলৈ ওলাইছোঁ। আমাৰ ট্ৰেইন আছে 8:30 বজাত আৰু আপোনালোকে চিনি পাইছে এয়া বাইলুং আৰু এয়া হৈছে আমাৰ ৰাকেশ দা এয়া উৎসৱ থাপা আৰু এয়া দেখিছে আমাৰ সুস্মিতা সুস্মিতা এয়া দেখিছে আমাৰ বসুমতাৰী পৰিচালক মনোজ দা 2020ৰ কাৰণে এইজনৰ তত্বাৱধানতে আমি আহিলো এটা স্পেচিয়েল এপিচড কৰিবৰ কাৰণে। আমি এতিয়া উভতনি যাত্ৰা ঘৰলৈ বুলি বহুত ধুনীয়া লাগিছে। আমি এতিয়া এয়া আমাৰ প্ৰীতম খাগৰিয়া প্ৰীতম খাগৰিয়া আচল হাঁহিটো আপোনালোকে আজি দেখিব। প্ৰীতম আমি ডাংকা বুলি কৈছো দিনেশ ৰায়, আপোনালোকে যে ভাবে উহু উহু লাগিব, এইজনে উহু ডাংকা কৰো যেতিয়া তোৰে কথা পাতিলো বিয়া পাতিলে নহব উহু উহু লাগিব দিনেশ। এ কমল আরে ভাই লাগো সুমতারি একদম কি খবর আছে কি খবর সারা বড় কুলে জানো এ আমানু সাইকা আমার পরিচালক মানু সাইকা সুতিয়া এ পলম পলম বড় স্ক্রিপ্ট রাইটার বলো ই ও মা এখন মাস্ক বজে দেখুন মাস্ক কথা ও মজা আমি এটা ঘৰলৈ উভতনি যাত্ৰা আমি নাহৰকটীয়া ষ্টেচনত আছো ট্ৰেইনত
¿Qué es eso? Treno. Mohadev Kendrai Basuri Suri Meli Buhila Parupoti. মহাদেব কেনি গোল গাই বাতরি সুলি মেলি বহি গোল পার্বতী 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 বলি মহারে মহাদেব পার্বতী পার্বতী বলি মাতে মহাদেব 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 বলি মহা মহাদেব ট্রেন মা বসে উনা